নমস্কাৰ, আপোনালোকে আমাৰ এই অনুষ্ঠানটো অহাৰ বাবে। যিহেতু আমাৰ সৰস্বতী নয়ন মিলন ডান্স একাডেমীৰ ফালৰ পৰা 18 তাৰিখৰ পৰা 24 তাৰিখলৈ এটি মডেলিং আৰু নৃত্য কৰ্মশালা হৈ আছিলে। আজি 25 তাৰিখৰ দিনত সামৰণি অনুষ্ঠানত আমি সকলো নৃত্য প্ৰতিযোগী এটা এখন আয়োজন কৰিছোঁ আৰু মডেলিঙৰ প্ৰতিযোগিতা আয়োজন কৰিছোঁ। আৰু এই নৃত্য প্ৰতিযোগিতা মডেলিং প্ৰতিযোগিতাত অকল আমাৰ মডেলিং আৰু নৃত্য কৰ্মশালা কৰা ছাত্ৰ ছাত্ৰীসকলৰ মাজতহে আমি নৃত্য প্ৰতিযোগিতাখন আৰম্ভ কৰিছোঁ। আৰু ইয়াতে এই প্ৰতিযোগিতাখনত আমাৰ কৰ্মশালা কৰিবলৈ আহিছিলে বোম্বেৰ পৰা আহিছিলে কিট্টু, আৰু লগতে মডেলিং শিকাবলৈ আহিছিলে পৰিস্মিতা মেধি আৰু লগতে দীপজ্যোতি বৰুৱা। তেওঁলোককো আমাৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ। যিহেতু কিট্টু বোম্বেৰ পৰা আহিছে, আমাৰ নাজিৰাত চাগে মই জনাত প্ৰথমবাৰ আমাৰ বাহিৰৰ দেশৰ পৰা আহি পিনি আমাৰ নাজিৰা লিখা জেগাডোখৰত অনুষ্ঠান কৰিছেহি, কৰ্মশালা কৰিছেহি। আৰু তেওঁ আহি পিনিও ইয়াত বহুতেই ভাল পাইছে, নাজিৰা লিখা জেগাডোখৰত বাতাৱৰণ ভাল পাইছে, গছ গছনি দেখি ভাল পাইছে, আৰু মানুহবোৰ থকা খোৱা আৰু লগতে ছাত্ৰ ছাত্ৰী মৰম, অভিভাৱকৰ মৰম, সেইবোৰ পাই পিনি তেওঁ অনেক সুখী। আৰু ইয়াৰ পৰা আশা কৰোঁ আমাৰ সৰস্বতী নয়ন মিলন ডান্স একাডেমীৰ ফালৰ পৰা, নাজিৰা ফালৰ পৰা এটি সুন্দৰ ছাত্ৰ ছাত্ৰীয়ে যে ৰাজ্য পৰ্যায়ত কিবা উজ্জ্বল নাম, ভৱিষ্যতৰ কিবা ভাল নাম কঢ়িয়াওক। আৰু লগতে আপোনালোকক ধন্যবাদ জনাইছোঁ, আশীৰ্বাদ দিয়ক নাজিৰাবাসী আইজে আৰু অসমবাসী আইজে, যাতে আমাৰ এই নৃত্য কৰ্মশালাখনৰ পৰা ছাত্ৰ ছাত্ৰীয়ে ভাল কিবা শিক্ষা লওক আৰু ভৱিষ্যতে কিবা যে ভাল সুনাম কঢ়িয়াওক অসমলৈ, আৰু নাজিৰাবাসী আশীৰ্বাদে যাতে কিবা এটা সুনাম কঢ়িয়াওক। যিহেতু মডেলিং আৰু ডান্সৰ আমাৰ 30 জনৰ ওপৰতে ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰিছিলে, আৰু সকলো ছাত্ৰ ছাত্ৰীক আমি এখন এখনকৈ মানপত্ৰ দিছোঁ। লগতে আজি প্ৰতিযোগিতা যিসকল ছাত্ৰ ছাত্ৰী কম্পিটিশ্যনত অংশগ্ৰহণ কৰিছে তেওঁলোকক আমি এখনি মানপত্ৰ লগতে মেডেল, আৰু যিজন ব্যক্তি বেষ্ট এইকেইদিনতে তেওঁলোকৰ শিকোঁতে বা নাচৰ সময়তে আমি সকলো চালি জাৰি চাই তেওঁলোকক আমি বেষ্ট এটা পাৰফৰ্মেঞ্চ এৱাৰ্ড দিম।